আমাৰ জীৱনত বাঁহৰ ইমানেই উপকাৰিতা আছে যে ইয়াক কেঁচা সোণ বুলি কোৱা হয়। অতীজৰে পৰা বাঁহ ভাৰতীয় সংস্কৃতিৰ অভিন্ন অংশ হিচাপে আছে। ইয়াৰ গুৰুত্বৰ কথা এই কথাৰ পৰাই বুজিব পাৰি যে আজি বিশ্বজুৰি বাঁহৰ পৰা মোটামুটি 1200ৰো অধিক প্ৰকাৰৰ বস্তু তৈয়াৰ কৰা হৈছে। 2018 চনৰ আগতে বাঁহ বৃক্ষ শ্ৰেণীৰ ভিতৰত আছিল, য'ত বাঁহক এখন ৰাজ্যৰ পৰা আন এখন ৰাজ্যলৈ লৈ যাবলৈ বহুতো আইন মানিব লগা হৈছিল আৰু ইয়াৰ বাবে বন বিভাগৰ পৰা অনুমতি লোৱাটো আৱশ্যক আছিল। কিন্তু এতিয়া চৰকাৰে সংসদত আইনৰ সহায়ত ইণ্ডিয়ান ফৰেষ্ট এক্ট 1927ৰ সংশোধন কৰিলে, যাৰ পৰৱৰ্তী সময়ত বাঁহবোৰক এতিয়া গছৰ শ্ৰেণীৰ পৰা আঁতৰাই দিয়া হ'ল। এতিয়া ই এবিধ ঘাঁহৰ প্ৰজাতিত পৰে। এতিয়া জংঘলৰ বাহিৰৰ অঞ্চলতো বাঁহ গজোৱা, কটা অথবা পৰিবহণত কোনো ধৰণৰ প্ৰতিবন্ধকতা নাথাকিব, কাৰণ এতিয়া আইনৰ মতে বাঁহ বৃক্ষ নহয়, তাৰ সলনি এজোপা ঘাঁহে। বাঁহ সংশ্লিষ্ট উদ্যোগৰ দেশজুৰি ব্যাপক হাৰত বৃদ্ধি হৈছে। বিশেষকৈ দেশৰ উত্তৰ পূৰ্বাঞ্চলত বাঁহ উৎপাদনত নতুন মাত্ৰা নিৰ্ধাৰণ কৰিছে। লাহে লাহে বাঁহ অসীমিত কৰ্মসংস্থাপন দিয়া ক্ষেত্ৰলৈ পৰিণত হৈছে। বাঁহৰ ব্যৱসায়ৰ পৰা আৰম্ভ কৰি ক্ষুদ্ৰ কৃষক, বাঁহ কাৰুশিল্প সকলোৱে উপকৃত হৈছে। কিন্তু বাঁহ ব্যৱসায়ৰ অনেক আশুৱাও আছে, যিবোৰ উদ্যোক্তাসকলে জনাটো অতি জৰুৰী। যদি আমি এই আশুৱাবোৰৰ সম্পৰ্কে সচেতন হওঁ, তেন্তে আমি নিজৰ ব্যৱসায় সুচাৰুৰূপে চলাবলৈ সক্ষম হ'ম আৰু এই আশুৱাবোৰৰ পৰা হ'ব পৰা ক্ষতিৰ সম্ভাৱনা কম হৈ পৰিব। ভাৰতত বাঁহৰ খেতি প্ৰতি হেক্টৰত 2-3 মেট্ৰিক টন হয়। সেইবাবে বাঁহৰ খেতিৰ বাবে ইয়াৰ উৎপাদন কমচে কম 75 টন প্ৰতি হেক্টৰত প্ৰতি বছৰে হৈ আহিছে। আধুনিক টেকনিক আৰু বৈজ্ঞানিক উপকৰণৰ যোগেদি বাঁহৰ উৎপাদন আৰু অধিক বঢ়াব পৰা যায়। বাঁহৰ উৎপাদনশীলতা বৃদ্ধি কৰিবৰ বাবে ৰাষ্ট্ৰীয় বাঁহ মিছনে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰি আহিছে। চৰকাৰী আৰু বেচৰকাৰী ক্ষেত্ৰত আধুনিক প্ৰণালীৰে টিছু কালচাৰৰ দ্বাৰা নতুন পুলি তৈয়াৰ কৰিব পাৰি আৰু সেইবোৰ গজোৱাৰ পদ্ধতিৰ খবৰো দিয়া হয়। বাঁহ উদ্যোগৰ লগত যুক্ত লোকসকলে বিশ্বাস কৰে যে ভাৰতত বৰ্তমান ভাল মানদণ্ডৰ বাঁহ বহুত সংকটপূৰ্ণ। জৈৱ প্ৰযুক্তি আৰু জেনেটিক ইঞ্জিনিয়াৰিঙৰ সহায়ত এটা নতুন প্ৰচেষ্টা চলাই থকা হৈছে, যাৰ পৰা বাঁহ ব্যৱসায়ৰ পৰ্যাপ্ত পৰিমাণত উচ্চমানৰ কেঁচামাল পোৱা যায়। যদি আমি বাঁহৰ মূল্য শৃংখলাৰ কথা পাতোঁ, তেন্তে ইয়াত বাঁহৰ খেতিৰ লগত সম্বন্ধিত কৃষকসকলৰ গুৰুত্ব আটাইতকৈ বেছি। কিন্তু সঠিক তথ্যৰ অভাৱত চলা কৃষকসকলে বাঁহৰ ব্যৱসায়িক খেতি কৰিব পৰা নাই। তেওঁলোকৰ দ্বাৰা উৎপন্ন হোৱা বাঁহৰ সঠিক মূল্যও আনকি তেওঁলোকে গম নাপায়। ইয়াৰ বাবে দৰকাৰী হৈছে চৰকাৰৰ দ্বাৰা অনুদিত নিয়মবোৰৰ বিষয়ে কৃষকসকলৰ ওচৰত খবৰ থাকক আৰু বাঁহৰ লগত জড়িত চৰকাৰী, বেচৰকাৰী সংস্থাবোৰে আৰু ব্যৱসায়িক কৃষকসকলৰ লগত সম্বন্ধ থাকক। বাঁহৰ ব্যৱসায়ৰ লগত জড়িত লোকসকলে বজাৰখনৰ বিষয়ে খবৰ ৰাখিব লাগে। মেচিনৰ প্ৰয়োগৰ বাবে বাঁহ উদ্যোগত আজিও শিক্ষিত কৰ্মী আৰু কাৰুশিল্পৰ বহুতো অভাৱ হৈছে। পৰম্পৰাগত দক্ষতাৰ বাহিৰে আধুনিক মেচিনবোৰৰ লগত কাম কৰাৰ দক্ষতাই বাঁহ উদ্যোগক বহুত আগবঢ়াই লৈ যাব পাৰে। ইয়াৰ বাবে জৰুৰী চৰকাৰৰ দ্বাৰা দিয়া প্ৰশিক্ষণৰ লাভ উঠাওক আৰু নতুন নতুন টেকনিকৰ বিষয়ে জানক। নতুন নতুন কৌশলৰ সহায়ত উৎপাদন বৃদ্ধি কৰিব পাৰি। বাঁহ উদ্যোগৰ এটা আনটোৰ লগত সম্পৰ্ক নথকাৰ কাৰণে উৎপাদকৰ প্ৰক্ৰিয়াজাতকৰণৰ শৃংখলাৰ সমস্ত দিশবোৰ নিজেই পালন কৰিব লাগে। সেইবোৰৰ দ্বাৰা প্ৰাথমিক আৰু মাধ্যমিক প্ৰক্ৰিয়াজাতকৰণৰ নিজে কৰিবলগা হোৱাৰ কাৰণে সি কোনো এটা ক্ষেত্ৰতেই উচ্চ স্তৰৰ দক্ষতা অৰ্জন কৰিবলৈ সক্ষম হোৱা নাই। সেইকাৰণে বাঁহ উদ্যোগত দক্ষতাৰ অভাৱ ঘটিছে।
এইভাবে আবশ্যক হয়েছে বাঁহৰ উৎপাদনৰ পৰা আৰম্ভ কৰি চূড়ান্ত সামগ্ৰীবোৰ তৈয়াৰ কৰালৈকে বুজি লোৱাৰ শক্তি ইয়াৰ লগত জড়িত ব্যৱসায়ীসকলৰ ওচৰত থাকক আৰু যিটোৱে মুখ্য ক্ষেত্ৰত তেখেতে কাম কৰিছে সেই বিষয়ে সম্পূৰ্ণ ধাৰণা থকা উচিত। বাঁহৰ পৰা তৈয়াৰী বস্তুবোৰত সাধাৰণতে ভেঁকুৰে ধৰা সমস্যাই দেখা দিয়ে। বাঁহ ব্যৱহাৰ কৰাৰ আগতে এটা চিকিৎসা কৰি ভেঁকুৰৰ পৰা বচাব পৰা যায়, কিন্তু এই ট্ৰিটমেণ্ট চেণ্টাৰ সকলো ঠাইতে উপলব্ধ নহয়। এনে ট্ৰিটমেণ্ট চেণ্টাৰ খোলাৰ উদ্যোগ লোৱাটো আৱশ্যকীয়। ট্ৰাঞ্জিট পাৰ্মিট বাহাল থকাৰ সময়ত বাঁহৰ বেছিভাগ বাঁহৰে উদ্যোগ হাবিৰ ওচৰত স্থাপন কৰা হৈছিল, সেইকাৰণে আজি এই নগৰৰ বজাৰৰ পৰা বহুত দূৰ হৈ গ'ল। ফলস্বৰূপে তৈয়াৰী সামগ্ৰীসমূহ চলাচলৰ ফলত সেইবোৰৰ দাম বৃদ্ধি পাইছিল আৰু বাঁহ উদ্যোগৰ ক্ষতিগ্ৰস্ত হৈছে। ডাঙৰ পৰ্যায়ত বাঁহবোৰ সংগ্ৰহ কৰি পৰিবহণত ব্যয় হ্ৰাস কৰিব পৰা যায়। ইয়াৰ উপৰিও এইবোৰৰ প্ৰাথমিক প্ৰক্ৰিয়াকৰণক বাঁহ অঞ্চলৰ ফালে ছেকেণ্ডেৰী প্ৰচেছিং ইউনিট স্থাপন কৰিও পৰিবহণত ব্যয় হ্ৰাস কৰিব পৰা যায়। বৰ্তমান সময়ত যিকোনো বস্তুৰ বাণিজ্যিক সফলতা নিৰ্ভৰ কৰে এটা সময়ত বজাৰত কেতিয়ালৈকে উপলব্ধ হৈ থাকিব এই কথাটোৰ ওপৰত। খুচুৰা শৃংখলাৰ মাধ্যমেৰে বৰ্তমানে তৈয়াৰী কৰা বস্তুবোৰক অতি সহজে গ্ৰাহকসকলৰ বাবে সৰবৰাহ কৰিব পাৰি। আমি আমাৰ সামগ্ৰীসমূহক খুচুৰা বিক্ৰেতাসকলৰ মাধ্যমত সহজে বিক্ৰী কৰিব পাৰোঁ। নেশ্যনেল স্কিল ডেভেলপমেণ্ট কৰ্পৰেশ্যন NSDCয়েও কেইবাধৰণৰ প্ৰশিক্ষণৰ আয়োজন কৰে, য'ত ই ৰিটেইলিং আৰু ছ'চিয়েল মিডিয়া মাৰ্কেটিঙৰ বিষয়েও প্ৰশিক্ষণ প্ৰাপ্ত কৰিব পৰা যায়। এই আটাইবোৰ কথা বাঁহ ব্যৱসায়ে আঁকোৱালি ল'লে আমি আমাৰ বাঁহ ব্যৱসায়ক আৰু সফল কৰি তুলিব পাৰোঁ।